हेलो गैस, वेलकम बैक टू माय यूट्यूब चैनल। तो गैस, आज हम लोग रबाब टेंगा खाने जाने वाला है। गैस प्लीज़ वीडियो को बिना स्किप करके देखिएगा लास्ट तक, और गैस प्लीज़ चैनल को भी सब्सक्राइब कर देना। तो चलो वीडियो को शुरू करते हैं। मैं टेंगा फाड़ी बोल रहा हूँ, किंतु डांग सांगे को ना इधर टोको डाल कटी से টকো ডালে আমি ডাং বনাই পিনি টেঙা পাৰিব লাগিব। সো টেঙাটো ইয়াত আছে, এইকেইটা টেঙাটো, আৰু ইমান জংঘল আছে ইয়াত, ভয় ভয়ো লাগিছে, কাৰণ দুপৰীয়া টাইমটো হাপ চাপো ওলাই থাকিব পাৰে। এইটো ঠিকনা নাই। এতিয়া টেঙা পাৰিবলৈ আমাৰ ডাইকি বনি আছে। ডাউ কি দে, ডাইকি নহয়। তো ইয়ার আছে আমার এটা শুকা টেঙা, এটা নিমখ জলকীয়া বি জলকীয়া, আর ইয়াতে রবাব টেঙা লম, শুকা টেঙা রবাব টেঙা মিক্স করে পুরা খাম। আর সো এটা পাড়ব গেছে, সো এটা পাড়ব। এইটো একটা হরিলে দুইটা হরে হয়ে যাব, একবার কাম দিব। তুই টেঙা কত গোল, এতিয়া আমি টেঙা পাই আহিলোঁ, এতিয়া খাবলৈ গৈছোঁ। এইটো গোলনেমু গছ, এইফালে বাগান আছে, ইমান ধুনীয়া সৌন্দৰ্য। এতিয়া আমি জংঘলৰ পৰা ওলাই আহিলোঁ, এইটো জংঘল আছিলে টেঙা পাই অহা। চ' এতিয়া গৈ আছোঁ, এতিয়া আমাৰতো প্লেট চিলেট নাই, আর টেঙা প্লেটত খাই ভাল নালাগে, কলপাতত খাই বেশি ভাল লাগে। এটা এই কলপাত কাটিব গল, এই খিলা কাটিলে এই জাহাজী কলৰ কলপাত, কেনেকুৱা লাগে নেজানো, খালি কলপাতত খাই খুবেই ভাল লাগে। আর এইটো খাইছো আমি বহুত বার, ভাল লাগে খাই। আর এই রাস্তাটোৱে যাম আমি, ইমান বাগানৰ মাজে মাজে যাম। সো আমি এতিয়া টেঙা কাটিবলৈ আৰম্ভ কৰি দিছোঁ। এইটো প্ৰথমত গৈছে ৰবাব টেঙা, এইটো হৈছে শুকা টেঙা, মিক্স হ'ব। আৰু এটা কথা, এই পাতটো কিছুমানে এইটো লুটি লয় আৰু কিছুমানে এইটো লুটি লয়। এতিয়া আমি কোনটো লুটি লয় নাজানো, এইটো লুটিয়ে আমি লৈছোঁ আৰু। সো আমাৰ যদি ভুল হৈছে কমেণ্টত জনাই দিব। ইয়াত টেঙা কটা হৈ আছে, আমি ৰবাব টেঙাটো চকলিয়াই লওঁ, ভালকে
ঘর জাল হব দেখা যাব খাই আছে খাওঁ খাওঁ লাগিছে নি এনেকে খাই পাইছে যদি নাই খোৱা খাই চাব পৰিয়ালে খায় পাতত মজাই গোটেই পাৰি আমি খাওঁ খাওঁকে একদম পানী ওলাই আছে আমাৰ এতিয়া লাহেকে আমি ষ্টাৰ্ট দিম আৰু লাহেকে খাবলৈ ৰেডি খানা ওচৰতে আংকল আৰু আণ্টি দুজন মানে এয়া ঘাঁহ কাটি আছিলে চ' আমি দুটা আছো কাৰণে ভাল নালাগিব মাটি দিছোঁ আৰু খাবলৈ হাতখনটো চলা নাই জালা হে আর গার দেখবি ক'ত লাগিলে পুৰা জ্বলা লাগিছে ন মোকো বহুত জ্বলা লাগিলে ৰদটো বহুত মই এনেকে ভিডিঅ'টো কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব আৰু আপোনালোকৰ মাজলে বহুত বহুত ভাল ভিডিঅ' আনিবলৈ আমি চেষ্টা কৰিম গতিকে আমি এতিয়া ইয়াতে সামৰি মাৰিছোঁ